নমস্কাৰ বন্ধুসকল, য়াংষ্টাৰ পল্ট্ৰিলৈ আপোনালোকলৈকে স্বাগতম। মই আজি আহিলোঁ ভোগেশ্বৰ কোঁৱৰ ডেৰাভাগৰ ফাৰ্মত। আপোনালোকে দেখা পাইছে ফাৰ্মখনৰ কেপাচিটি হ'ল আপোনাৰ 1400 1350 বাৰ্ড ৰাখিব পৰা। আৰু এতিয়া পোৱালি কেইদিন হৈছে ভোগেশ্বৰ দা? আজি 4 দিন হৈছে। আজি 4 দিন হৈছে। চগুনা কোম্পানী নহয় জানো? চগুনা কোম্পানী। আপোনালোকে দেখা পাইছে পোৱালি আজি 4 দিন হৈছে। মাজিদ ভাই অলপ দেখাই দিয়কচোন পোৱালিবিলাক। বহুত ধুনীয়া এটা গ্ৰোথ আহিছে আজি 4 দিনৰ পোৱালিত। মানে দাদাই অলপ মেনেজমেণ্টটো ভালদৰে কৰে। ৰাতি হ'লে ফাৰ্মতে থাকে, পোৱালিবিলাক উঠাই থাকে, দানা পানী ভালদৰে খুৱাই থাকে। দানা পানীটো যিমানে উঠাই পেলাই পোৱালিটো খুৱাই থাকিব পাৰিব, সিমানে বডি গ্ৰোথটো ভাল আহিব। যদি আপোনালোকে ৰাতি আপোনালোকে নাইট ভিজিট নকৰে, পোৱালিটো টেম্পাৰেচাৰ বৰ্ডিঙত পাইছেনে নাই পোৱা, পানী ভালদৰে আছেনে নাই, দানা ভালদৰে আছেনে, আপোনালোকে যদি নেচায় তেতিয়া কিন্তু বডি গ্ৰোথটো নাপাব। এতিয়া ভালদৰে মেইনটেনেঞ্চ কৰি আছে, সেইকাৰণে আপোনাৰ ফাৰ্ষ্ট উইকতে ক'ব গ'লে বহুত ধুনীয়া গ্ৰোথ আহিছে। আপোনালোকে দেখা পাইছে, ক'ব গ'লে 7 ডেজৰ পোৱালি বুলিয়ে ক'ব, আজি 4 ডেজৰ পোৱালি নহয় জানো? মই বহুত ধুনীয়া গ্ৰোথ দেখিছোঁ। আৰু যোৱাটো বেষ্টটো দাদাই বহুত ধুনীয়া এটা প্ৰফিট পাইছে। ক'ব গ'লে কিমান পোৱালি কিমান প্ৰফিট পাইছিলে অলপ ডাঙৰকৈ ক'ব কথাবিলাক, আমাৰ সকলে যে গম পায়। 1300 পোৱালি আছিলে। 1300 পোৱালিত প্ৰফিট হ'ল 41,218 টকা। 41,218 টকা পাইছিলে। এজটো কিমান আছিলে? 39 ডেজত। 39 ডেজত পাইছে, আপোনালোকে গম পাইছে। আৰু এভাৰেজটো কিমান আছিলে? এভাৰেজ 2 কেজি 500। 2 কেজি 500 এভাৰেজ আহিছিলে 39 ডেজত। ধুনীয়া এভাৰেজ আহিছে ক'ব গ'লে। আৰু আপোনালোকে তলৰ যোনটো ভুচি দেখিছে, এইটো এতিয়া ধানৰ বাকলিটো দিছে, এইটো সদায় আপোনালোকে ৰেগিং কৰি থাকিব। ৰেগিং কৰি থাকিলে এইটো শুকান ড্ৰাই হৈ থাকিব আৰু পোৱালিটোৱে কমফৰ্টেবল ফিল কৰে আৰু এমনিয়া গেছটো নহয়, তেতিয়া বডি গ্ৰোথটো আপোনালোকে পাব পোৱালিটো। যদি আপোনালোকে ভুচিটো ৰেগিং কৰি নাথাকিব তেতিয়া বডি গ্ৰোথটো নাপাব। আৰু কুহুমীয়া পানীটো গৰম ছিজন হ'লেও 7 ডেজলৈকে খুৱাব লাগে। এতিয়া পানীটো বেছিকৈ ইনটেক কৰে, পোৱালিটো গ্ৰোথটো ফাষ্ট পোৱা যায়। মই ব্ৰুডিঙৰ কথাই আপোনালোকক কৈ আছোঁ, কেনেকৈ মেনেজমেণ্ট কৰিব। আৰু টাৰ্বো ফিটাৰটো লগাব লাগে। টাৰ্বো ফিটাৰটো লগালে পোৱালিটো সৰু ডাঙৰ বেছিকৈ নহয়। এতিয়া দেখা পাইছে জম্বো ফিটাৰ লগাইছে, টাৰ্বো ফিটাৰ লগাইছে। তেতিয়া পোৱালিবিলাকে সম পৰিমাণে দানাটো খাবলৈ পায়। দানাটো সম পৰিমাণে চব পোৱালিয়ে পালে তেতিয়া পোৱালিবোৰ একেৰাগী হয়, বেছিকৈ সৰু ডাঙৰ পোৱালি নোলায়। সেইকাৰণে টাৰ্বো ফিটাৰটো লগাব লাগে। টাৰ্বো ফিটাৰটো ফিডিংটো বহুত ধুনীয়া কৰে। আপোনালোকে দেখা পাইছে গোটেই একদম ৰাউণ্ডটো ঘেৰ হৈ পেলাই পোৱালি আপোনাৰ দানা খাই আছে। আৰু 200 পাৰ বাল্ব ইউজ কৰিছে দাদাই। আপোনালোকে গম পাইছে 200 পাৰ বাল্বটো ইউজ কৰিলে টেম্পাৰেচাৰটো বৰ্ডিংটো ভালকৈ বনি থাকে, সেইকাৰণে 200 পাৰ বাল্ব ইউজ কৰিব লাগে। আৰু ছাইডৰ জালিটো আপোনালোকে দেখা পাইছে মাছৰ যোনটো নেট, সেই নেটটো ইউজ কৰিছে। এইটো বেয়া নেট বুলি কয়, বেয়া নেটটো দিছে। ইয়াত ভেণ্টিলেশ্যনটো বহুত ভাল হয়। বেয়া নেটটোত এমনিয়া গেছটো ব্লক নহয়। আৰু আপোনালোকে যদি চিলিঙিটো বেছি ঘনকৈ বৈ দিব তেতিয়া এমনিয়া গেছটো ব্লক হ'ব। চিলিঙিটো দেখা পাইছে বহুত হেৰেঙাকৈ বৈছে আৰু বেয়া নেটটো লগাই দিছে। বেয়া নেটটো মই স্ক্ৰীণৰ ফটো দি দিছোঁ, আপোনালোকে দেখা পাইছে। এইটো ৱেটত আহে ক'ব গ'লে। বেয়া নেটটো ইউজ কৰিলে ভেণ্টিলেশ্যনটো বহুত ভাল হয়, আপোনালোকক দেখাই দিছোঁ। আৰু 200 পাৰ বাল্ব এতিয়া কিমানটা লগাইছে আপোনালোকে দেখা পাইছে, 5টা লগাইছে এইটো বুডিঙত। আৰু সিটো বুডিঙতো 5টা লগাই থৈছে নহয় জানো? 5টা 10টা বুডিঙত লগাই থৈছে। আৰু গেছ বৰ্ডাৰটো অফ কৰিলে তেলি ন? এই গেছ বৰ্ডাৰ আছিলে ডেটাভাগত 2খনকৈ গেছ বৰ্ডাৰ এতিয়া চলোৱা নাই। আপোনালোকে দেখা পাইছে গেছ বৰ্ডাৰ অফ কৰি ৰাখিছে। এতিয়া 200 পাৰ বাল্বতে ধুনীয়াকৈ বডিটো টেম্পাৰেচাৰ হৈ আছে। পোৱালিৰ দানা পানী ভালদৰে ইনটেক কৰি আছে, আপোনালোকে দেখা পাইছে। এতিয়া 3 লিটাৰ 6 দিনকৈ লগাই থৈছে। আৰু ঘেৰাটো ক'ব গ'লে এতিয়া 12 ফুট ঘেৰা বনাই থৈছে। মাছ চেণ্টাৰৰ পৰা আপোনাৰ 6 ফুট হ'ব। গোটেই ঘেৰাটো আপোনাৰ 12 ফুট বনাই থৈছে। এইবুলি পোৱালি কিমান দিছে? 1380টা। এইবুলি পোৱালি 1380টা দিছে দাদাক। চগুনা কোম্পানী আপোনাৰ চগুনা ফুডত কৰি আছে। আৰু এতিয়া এণ্টিবায়'টিক কি লগাইছিলে আপুনি? এণ্ডক্স 10 ভেট। এণ্ডক্স 10 ভেট কেইদিন লগালে? 3 দিন। আজি 3 দিন হ'ব। আজি 3 দিন লগালে। 3 দিন হ'ব। এণ্টিবায়'টিকটো 3 দিন লগাই দিব লাগে। এণ্টিবায়'টিকটো কিয় লগাব লাগে আপোনালোকক কৈ দিছোঁ। পোৱালিবিলাকৰ যোনটো য়কটো গলিবৰ কাৰণে এণ্টিবায়'টিকটো লগাব লাগে। আৰু সিহঁতৰ নাড়ীটো শুকাই যায়। যদি সিহঁতৰ য়কটো নগলিব, নাড়ীটো নুশুকাব, তেতিয়া নাড়ীত ইনফেকশ্যন হৈ পেলাই পোৱালি মৰে। আৰু পোৱালি মৰ্টেলিটি হোৱা যেন দেখিলে আপোনালোকে এণ্টিবায়'টিক লগাই দিব। যোনবিলাক পোৱালিক ব্যৱহাৰ কৰে এণ্টিবায়'টিক, আপোনালোকে টেট্ৰাচাইক্লিন লগাব পাৰে, নিউৰডক্স লগাব পাৰে, এণ্ড্ৰডেক লগাব পাৰে, আৰু লিগজেন লগাব পাৰে। এইবিলাক আপোনালোকে লগাই দিব। 3টা ড'জ লগাই দিলে পোৱালি যদি সৰু অৱস্থাত মৰ্টেলিটি হৈছে তেতিয়া মৰ্টেলিটিটো আপোনালোকৰ ৰখি যাব। আৰু সিহঁতৰ ইমিউনিটি পাৱাৰটো বঢ়াই দিয়ে। এণ্টিবায়'টিকটো দিবই লাগিব। এণ্টিবায়'টিক দিলেহে পোৱালিবিলাক ষ্ট্ৰং হ'ব। আৰু ভিটামিনটো লগাব লাগে। ভিটামিনটো আপোনালোকে ভিমাৰেল লগাব পাৰিব। আৰু 5 দিন হৈ যোৱাৰ পিছত অষ্টভেট ভিমাৰেল 2টা মিক্স কৰি পেলাই 3 দিন চলাব লাগে, তেতিয়া লেংবাৰটো কম ওলায়। আৰু বি কমপ্লেক্সটো লগাব লাগে। বিকচুল আৰু নিৰবিন টেবলেট আপোনালোকে মিক্স কৰি পেলাই লগাব পাৰে, তেতিয়া লেংবাৰটো কম ওলায়। সেইটো আপোনালোকক কৈ দিছোঁ। স্ক্ৰীণত মই ফটোটো দি দিছোঁ বিকচুল আৰু নিৰবিন টেবলেটৰ। আৰু আপোনালোকে গম পায়ে, চব ফাৰ্মাৰ চিনি পায়ে, ভিমাৰেল আৰু মাল্টি ষ্টাৰ এই ভিটামিনটো লগাব লাগে সপ্তাহত 3টা ড'জ। আৰু এতিয়া গৰমকালি বেছিকৈ ভিটামিন লগাব নালাগে। ডাঙৰ হৈ গ'লে ভিটামিনটো বহুত কম লগাব লাগে। ভিটামিনটো বেছিকৈ লগালে বাৰ্ডটো চৰ্বি হৈ যায়। চৰ্বি হৈ গ'লে গাত বহুত হাঁপিবলৈ ধৰিব।
আৰু হিট ষ্ট্ৰ'কৰ বাৰটো বেছিকৈ মৰ্টেলিটি হয় গৰমকালি আপোনাৰ ক'ব গ'লে ভিটামিনটো বহুত কম লগাব লাগে অনলি ফিডিঙত ডাঙৰ কৰিব চাব লাগে ফিডটোত যদি নিউট্ৰিশ্যন থাকে অট'মেটিক পোৱালিটো ডাঙৰ হ'ব যদি ফিডটোত নিউট্ৰিশ্যন নাথাকে কোম্পানীয়ে যদি নিউট্ৰিশ্যনটো যদি কম ব্যৱহাৰ কৰি দিয়ে কোম্পানীয়ে মেনুফেকচাৰিঙত তেতিয়া কি হয় বডি ৱেইটটো কম আহে পোৱালিটো যদি মেনুফেকচাৰিংটো ভালকৈ কৰিছে ফিডটো তেতিয়া অট'মেটিক ফিডিঙতে আপোনাৰ পোৱালিটো গ্ৰ'থটো আহি যাব এক্সট্ৰাকৈ কোনো ভিটামিনৰ প্ৰয়োজন নাহে সেইকাৰণে ফিডিংটো যিমানে ভাল ফিড ব্যৱহাৰ কৰিব কোম্পানীয়ে সিমান সোনকালে মানে গ্ৰ'থটো ধুনীয়া আহিব পোৱালিলৈকে আপোনালোকে দেখা পাইছে পোৱালীয়ে পানী খাই আছে আজি এণ্টিবায়'টিক লগাইছে নি এণ্টিবায়'টিক এতিয়া লগাইছে ভোগেশ্বৰ কৰোঁতে আপোনালোকে গম পাইছে এণ্টিবায়'টিক এতিয়া কি এণ্টিবায়'টিক লগাইছে এইটো এণ্ডক্সটেনটো দিছে এইটো এণ্ডক্সটেনটো হ'ল আপোনাৰ ছগুণা ফুড ছগুণা কোম্পানীৰ নিজৰ প্ৰডাকশ্যন হয় ছগুণা বহুত আপোনাৰ ক'ব গ'লে নিজৰ আপোনাৰ মেডিচিনো আছে নিজৰ ইকুইপমেণ্টো আছে ক'ব গ'লে এইবিলাক টাৰ্বো ফিডাৰ আপোনালোকে দেখা পাইছে এইবোৰ ছগুণা টাৰ্বো ফিডাৰ হয় বহুত হেভি কোৱালিটি টাৰ্বো ফিডাৰ জম্বো ফিডাৰবিলাকো বহুত হেভি আহে কিন্তু কষ্টলি হয় দামটো বেছি হয় অন্য টাৰ্বো ফিডাৰতকৈ আৰু আপোনাৰ জম্বো ফিডাৰতকৈ আৰু প্ৰডাক্টবিলাকৰ আপোনাৰ লাষ্টিংটো বেছি ক'ব গ'লে বহুত হেভি কোৱালিটি আপোনাৰ প্লাষ্টিক দিয়ে ক'ব গ'লে সেইটো কাৰণে দামটো বেছি হয় কৈছোঁ মোৰ ছাবস্ক্ৰাইবাৰ এইফালে আহিছিলে কোনে নতুনকৈ ফাৰ্ম খুলিছে আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ নমস্কাৰ কৰিবলৈ নামটো কোৱা নমস্কাৰ মই কেশৱ গগৈ হয় এখেতে মোৰ পৰা ফ্ল'ট ড্ৰিংকাৰ ছিষ্টেমটো লৈছে তেখেতৰ ফাৰ্মত ফ্ল'ট ড্ৰিংকাৰ ইনষ্টলেশ্যন কৰিম এতিয়ালৈকে মই ডেট কনফাৰ্ম কৰা নাই যিহেতু মোৰ এতিয়া 11খন ফাৰ্মৰ বুকিং চলি আছে আপোনাৰ যিসকলে আগে পে'মেণ্ট লগাইছে সেইসকলে আগে কৰিবলগীয়া হয় এতিয়া কেশৱ গোহাঁই তেখেতৰ ভাগৰো ফিটিং কৰিবলৈ আৰু এজন মানে এজন গগৈ লিখে নহয় জানো মই গগৈ লিখোঁ ইজনে গোহাঁই লিখে এখেত মানে গগৈ হ'ল এজন গোহাঁই নাম দুটা দুইজনে একে দুইজনে মোৰ ওচৰত ফ্ল'ট ড্ৰিংকাৰ ছিষ্টেমৰ মানে মেটেৰিয়েলছ মোৰ পৰা লৈ থৈছে এখেতলোকৰ ঘৰত এতিয়া মাল মই ছাপ্লাই দি থৈছোঁ কেইদিনমানৰ পিছত মই ইনষ্টলেশ্যন কৰিম আপোনালোকক দেখাম বাৰু কেশৱ গগৈ ভাগৰ ফাৰ্মত আহিলে আপোনালোকে দেখা পাইছে কেশৱ গগৈ এইবিলাক হেৰি বনাই থৈছে বুডিং বনাই থৈছে তেখেতৰ পোৱালি আহিব আজি ৰাতি ক'ব গ'লে IB কোম্পানী তেখেতৰ মানে এগ্ৰিমেণ্ট কৰিছে IB কোম্পানী পোৱালি আহিব এয়া বুডিং ৰেডি কৰি ৰাখিছে আপোনালোকে দেখা পাইছে পেপাৰ পাৰি ৰাখিছে আৰু 3টা বুডিং কৰি ৰাখিছে কিমান পোৱালি দিম বুলি কৈছে বুলি 2000 দিম কৈছে 2000 পোৱালি দিব 2000 তাৰপৰা অলপ বঢ়াই দিয়ে বুলি কৈছে আজি সেই গোহাঁই আছিলে বোলে তেওঁ পোৱালি আহিলে যেনিবা আগত আপোনাৰ ধৰক কিমান 1200 1300 1400 দিম কৈছিলে আৰু এতিয়া বঢ়াই দিলে বুলি কৈছে দিয়া দিনাখন অলপ কনফাৰ্মটো নহয় আৰু কিমান দিয়ে আৰু তেখেতৰ ফাৰ্মখন মই বাৰু দিনত ভালকৈ দেখাম যেতিয়া মই ইনষ্টলেশ্যন কৰিবলৈ আহিম এতিয়া ৰাতি আপোনালোকক ভালদৰে দেখাব নোৱাৰোঁ এতিয়া চিলিং মাৰি থৈছে আপোনালোকে দেখা পাইছে ওপৰত আৰু ছাইডত এইবিলাক টিৰপাল লগাই থৈছে আপোনালোকে দেখা পাইছে এইটো মাছৰ বেৰা নেটটো ইউজ কৰিছে আপোনালোকে দেখা পাইছে ভেণ্টিলেশ্যনটো বহুত ভাল হয় বহুত ফাৰ্মাৰে এইটোৱে ইউজ কৰে আৰু এইটোৱে মই শিৱসাগৰলৈ ছাপ্লাই দিছোঁ আপোনালোকে দেখা পাইছে বেৰা নেটটো এইটোত মানে ভেণ্টিলেশ্যন বহুত ভাল বনে ফাৰ্মখনৰ দীঘলটো কিমান আছে এখন 24 ফুট বহল আছে 130 ফুট দীঘল আছে ফাৰ্মখন আপোনালোকে গম পাইছে আমাৰ কেশৱ গগৈ ভাগৰ ফাৰ্মখন আৰু ইফালে আপোনালোকক দেখাই দিছোঁ এইফালে লাইটিঙৰ ব্যৱস্থাটো নাই আপোনালোকে দেখা পাইছে এন্ধাৰ হৈ আছে লাইটিঙৰ ব্যৱস্থাটো এতিয়া দিয়া নাই এইফালে দি ৰাখিছে আপোনালোকে দেখা পাইছে 200বিলাক এতিয়া জ্বলা কৰি থৈছেনে না নজ্বলা কৰি থৈছে দিয়াচোন 200 পাৰবিলাকে অলপ মানে পোহৰ হলত ভালকৈ দেখাই দিওঁ ভিউসকলক ৱাৰিংটো কপাৰ ৱাৰ দি পেলাই কৈছা নহয় জানো চব কপাৰ ৱাৰ দি পেলাই কৈছে ফাৰ্মত সদায় কপাৰ ৱাৰ দি পেলাই কৰিব লাগে তেতিয়া লাষ্টিংটো বেছিকৈ হয় আৰু আটাইতকৈ ৰিস্কফুল বস্তু হ'ল ৱাৰিং লাখ টকা ইউজ কৰি পেলাই যদি ৱাৰিঙত যদি খৰচা নকৰে ৱাৰিংটো যদি বেয়াকৈ কৰে তেতিয়া কি হয় শ্বৰ্ট চাৰ্কিট হয় বহুত ফাৰ্ম আগতে মানে ক'ব গ'লে এক্সিডেণ্ট হৈ গৈছে ৱাৰিঙৰ কাৰণতে সেইকাৰণে ৱাৰিংটো সদায় ভালকৈ কৰিব লাগে ৱাৰিংটো ভালকৈ কৰিলে মানে তেতিয়া পাৰ্মানেণ্ট হৈ যায় আৰু বস্তুবিলাক মানে হেভি লগাব লাগে ৱাৰিঙত চব দেখা পাইছে কপাৰ ৱাৰ দি পেলাই কৰিছে 200 পৰা বাল্ব জ্বলাই এইবিলাক আপোনালোকক দেখাই দিছোঁ আপোনালোকেও কপাৰ ৱাৰ দি পেলাই ৱাৰিং কৰিব ফাৰ্মত আপোনালোকে লাখ লাখ টকা খৰচা কৰি পেলাই আপোনালোকে ফাৰ্মখন বনাব আপোনালোকে ৱাৰিঙত আপোনালোকে কনজুচ নকৰিব ৱাৰিংটো সদায় হেভিকৈ কৰিব সেইটো আপোনালোকক কৈ দিছোঁ এতিয়া বুডিঙত দেখা পাইছে লাইট 4টাকৈ দিছে এতিয়া মাজত এটা দিছে আপোনালোকে দেখা পাইছে LED বাল্ব এইটো কাৰেণ্ট গলত জ্বলি থাকিব আপোনালোকে দেখা পাইছে আৰু ভুচিটো কিমান ডাঠ ৰাখিছে এইটো ভুচিটো আপোনাৰ 2 ইঞ্চি মান ডাঠ হ'ব 2 ইঞ্চি মান ডাঠ ৰাখিছে এতিয়া যিহেতু গৰম আহিলে ইমান ডাঠো প্ৰয়োজন নাই 2 ইঞ্চি 1.5 ইঞ্চি ডাঠ ৰাখিলে হৈ গ'ল ঠাণ্ডাকালি হ'লে তলফালৰ পৰা ঠাণ্ডাটো নাপাবৰ কাৰণে 3 ইঞ্চি 2.5 ইঞ্চি ডাঠ ৰাখিব লাগে কিন্তু গৰমকালি বেছি ডাঠ নালাগে গৰমকালি পাতলাকৈ ৰাখিব লাগে আৰু যেতিয়া 20 দিন হৈ যাব বাৰ্ডটো তেতিয়া ভুচিটো আৰু পাতলা ৰাখিব লাগিব 1/2 ইঞ্চি 1/2 ইঞ্চি ৰাখিব লাগিব ভুচিটো অলপ বেয়া হ'লে কাটি পেলাই চেঞ্জ কৰি দিব লাগিব নতুন ভুচি মাৰি থাকিব লাগিব যদি ভুচিটো একেবাৰে আকৌ নিউ কৰি দিবা তেতিয়াও আকৌ ভিৰ ষ্টক হৈ পেলাই বাৰ্ডটো মৰি যায় মানে গৰমকালি হ'লে 50% মানে ভুচিটো মানে লেতেৰা ভুচিটো উলিয়াই পেলাই 50% তাৰ লগত নতুন ভুচি মিক্স কৰি মাৰি দিব লাগিব তেতিয়া প্ৰব্লেম নাই কিন্তু একেবাৰে নিউ কৰি দিলেও মানে হিট ষ্টক আহি যায় গৰম হৈ যায় বেছিকৈ বাৰ্ডটো
আৰু আপোনালোকে দেখা পাইছে একদম পেপাৰ চেপাৰ পাৰি পুৰা ব্ৰুডিং ক্লিয়াৰ 4 স্কোৱাৰটো বেৰি ৰাখিছে আপোনালোকে দেখা পাইছে টেম্পাৰেচাৰটো বনাবৰ কাৰণত আৰু 200 বাল্বৰ পৰা এতিয়া ক'ব গ'লে গৰম ছিজন আহিছে এতিয়া যথেষ্ট টেম্পাৰেচাৰ ওলাইছে পোৱালি ক'ব গ'লে ইমানকৈ থুপ নলয় আৰু ব্ৰুডিং কৰা অৱস্থাত পোৱালিটো খেদি ফুৰিব লাগিব সেইটো আপোনালোকে গম পাইছে ফাৰ্ম কৰাসকলে আৰু যিসকলে ফাৰ্ম না কৰা সেইসকলে বাৰু অলপ জানিবৰ কাৰণে অসুবিধা হয় আৰু মোৰ যিবিলাক ইউটিউবত মোৰ ভিডিঅ' দিয়া আছে আপোনালোকে ভালদৰে ভিডিঅ'বোৰ চালে এনেও গম পাবই আপোনালোকে কেনেকৈ মেনেজমেণ্ট কৰিব লাগে পল্ট্ৰি ফাৰ্ম জিৰ' ডেজ টু লিফটিঙলৈকে মোৰ চব ভিডিঅ' দিয়াই আছে মোৰ ইউটিউব চেনেলত আৰু ফাৰ্মখনৰ ছাইডৰ হাইটটো কিমান বনাইছে এইটো ছাইডৰ হাইটটো 8 ফুট আছে মাজৰ চেণ্টাৰটো 15 ফুট আছে যিহেতু তেখেতৰ ফাৰ্মখন টিঙৰ ফাৰ্ম সেইকাৰণে হাইটটো বেছিকৈ দিছে হাইটটো বেছিকৈ নিদিব হ'লে টেম্পাৰেচাৰ বেছিকৈ হ'ব টেম্পাৰেচাৰ বেছিকৈ হ'লে আকৌ হিট ষ্ট্ৰ'ক হৈ পেলাই বাৰ্ড মৰিব গৰমকালি এই প্ৰব্লেমটো আহি যাব আৰু সেইকাৰণে হাইটটো বেছিকৈ দিছে টিঙৰ ফাৰ্ম বনাব হ'লে 8 ফুট প্লাছ হ'বই লাগিব 8.5 ফুটৰ পৰা 9 ফুটৰ পৰা 10 ফুট বনাব লাগিব আৰু 10 ফুটতকৈ ওপৰত বনালেও এটা প্ৰব্লেম আহি যায় 10 ফুটৰ ওপৰত হ'লে পাল মেনেজমেণ্ট কৰিবৰ কাৰণে অসুবিধা হয় মানে পালটোৰ ওপৰত মানে হেং কৰিবৰ কাৰণে জখলা ল'বলগীয়া সেই প্ৰব্লেম আহি যায় 8 ফুট বা 8.5 ফুট 9 ফুটে ক'ব গ'লে এটা ভাল আপোনাৰ ক'ব গ'লে মানে হাইট হয় ছাইডতো আৰু মাজতো সদায় টিঙৰ বনাব হ'লে 15 ফুটৰ ওপৰতে ৰাখিব লাগিব 15.5 ফুট 16 ফুট ৰাখিব লাগিব আপোনালোকক দেখালোৱে কেশৱ গগৈ ভাগৰ ফাৰ্মখন আপোনালোকে দেখা পাইছে এইখনতে ফ্লটিংকাৰ ছিষ্টেম লগাম 130 ফুট দীঘল আছে ফাৰ্মখন 3টা লাইন হ'ব আৰু কেতিয়াকৈ লগাম ডেট কনফাৰ্ম কৰা নাই সেইটো ডেট কনফাৰ্ম কৰিম তেতিয়া লগাম যেতিয়া আপোনালোকে এনেও গম পাব আপোনালোকক আপডেট দিমেই মই ডেইলি আপডেট দিয়ে থাকোঁ ক'ত থাকোঁ ক'ত নাথাকোঁ এইবিলাক আপডেট মোৰ হৈয়ে থাকে মোৰ চেনেলত আৰু নতুনকৈ যদি মোৰ চেনেলটো লাগিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ নতুন ভিডিঅ' পাই থাকিব তিতাবৰ বেপাৰী চুক আহিলোঁ এই নিতুপন দা মোৰ ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰ হয় য়ং ষ্টাৰ পল্ট্ৰি আৰু দাদা ফাৰ্মখন 100 ফুট দীঘল আছে আৰু বহলটো কিমান আছে বহলটো আপোনাৰ 24 ফুট আছে আৰু কি কোম্পানী কৰি আছে এতিয়া হেৰি আপোনাৰ 12 কৰি আছে আজি পোৱালি কেইদিন হৈছে তাৰ ভাগৰ আজি এসপ্তাহ হৈছে দাদা ভাগৰ এসপ্তাহ হৈছে আৰু ক'ব গ'লে কেইদিনমানৰ পিছত আৰু পানী অট'মেটিক কৰি দিম দাদাই অট'মেটিক ছিষ্টেম মানে লগাব নিপল ছিষ্টেম এই মেটেৰিয়েলছবিলাক চাপ্লাই দি পেলাই কাউণ্টিং কৰি ৰাখিছোঁ আজি মই ইনষ্টলেশ্যন নকৰোঁ অহা কালিলৈ মই যামগৈ আপোনাৰ লখিমপুৰত মোৰ 3জন ছাবস্ক্ৰাইবাৰৰ ফ্লট ড্ৰিংকাৰ ছিষ্টেমৰ মাল ছাপ্লাই দিবলৈ আছে তাৰপিছত শোণিতপুৰ কচুমতলাত আছে শোণিতপুৰ কচুমতলাত আপোনাৰ দিগন্ত দা তেখেতো মোৰ ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰ হয় তেখেতৰ ফাৰ্মতো নিপল ছিষ্টেম লগাব লাগিব তেখেতকো মাল ছাপ্লাই দি থৈছোঁ অহা কালিলৈ ক'ব গ'লে মই আপোনাৰ মৰ্ণিং আপোনাৰ 6টা বজাতে আপোনাৰ ৰাওনা হ'ম লখিমপুৰলৈ আৰু ইয়াত দেখা পাইছে আপোনালোকে 12মতি পোৱালি হয় আজি পোৱালি 5 দিন হৈছে ধুনীয়া গ্ৰোথ আহিছে ক'ব গ'লে পোৱালি বুলি কিমান দিছে নিৰুপন দা 1400 পোৱালি দিছে নিৰুপন দা ফাৰ্মত আপোনালোকে গম পাইছে এইটো ফাৰ্ষ্ট বেচ নে 5 নম্বৰ বেচ সোণা কৰিছিলে আগত এইটো নিজে প্ৰাইভেট কৈ তেখেতে কৰিছিলে আৰু সোণা কোম্পানী কৰিছিলে আগত এতিয়া তেখেতে 12মতি এগ্ৰিমেণ্ট কৰি পেলাই 12মতি এইটো 5 নম্বৰ বেচ সোমাই আছে আপোনালোকে গম পাইছে আৰু বেছি দেৰি নকৰোঁ এতিয়া মই যাব লৈছোঁ ঘৰলৈ যিহেতু এন্ধাৰ হৈ গ'ল মাজিদ ভাই এতিয়া যাবলৈ আমি ৰাওনা নহওঁ এতিয়া মাত লগালোঁ ঠিক আছে যাওঁ বাই নমস্কাৰ বন্ধুসকল য়ংষ্টাৰ পল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম দহবঢ়াহী গাঁৱত ফ্লট ড্ৰিংকাৰ ছিষ্টেমৰ মেটেৰিয়েলছবিলাক ছাপ্লাই দিছিলোঁ ইনষ্টলেশ্যন কৰি আছোঁ আপোনালোকে দেখা পাইছে এটা পাৰ্টৰ ইনষ্টলেশ্যন কমপ্লিট হৈ গৈছে সেইটোত মুৰ্গীয়ে এতিয়া পানী খাই আছে আপোনালোকক বাৰু দেখামগৈ IB কোম্পানীত কৰি আছে কিমান পোৱালি লৈছে কি কথা সকলোবোৰ ক'ম আপোনালোকে দেখা পাইছে এইটো শেষৰ পাৰ্টটো কাম ইয়াত চলাই থকা হৈছে ফ্লট ড্ৰিংকাৰ ছিষ্টেমৰ চব 500 ml ড্ৰিংকাৰ লগোৱা হৈছে ইয়াত 100 পিচ লগোৱা হৈছে টোটেল আপোনাৰ ফাৰ্মখনৰ দীঘলটো আছে আপোনাৰ 130 ফুট আৰু বহলটো আছে আপোনাৰ 24 ফুট মাজৰ চেণ্টাৰ হাইটটো আছে আপোনালোকক দেখাই দিছোঁ সম্পূৰ্ণভাৱে গোটেই ছেটটো হ'ল টিঙৰ ছেট হয় মাজৰ চেণ্টাৰটো আছে 15 ফুট আৰু ছাইডৰ যোনটো খুঁটা মাটিৰ পৰা ওপৰলৈকে এইটো হাইটটো আছে 8 ফুট আৰু টিঙৰ ফাৰ্ম বনাব হ'লে 8 ফুট প্লাছ ছাইডৰ হাইটটো লাগিব মাজৰ চেণ্টাৰটো 15 ফুট প্লাছ লাগিব তাতকৈ যদি চাপৰ হ'ব গৰমকালি হিট ষ্টকত বাৰ্ডটো মৰ্টেলিটি বেছিকৈ হ'ব টিঙৰ ছেট বনাব হ'লে ওখটো বেছিকৈ বনাব লাগিব যদি খেৰৰ আৰু টকৌপাতৰ হয় তেতিয়া ছেটটো আপোনাৰ ছাইডতো 7 ফুট হাইট ৰাখিলে হৈ গ'ল আৰু মাজৰ চেণ্টাৰটো আপোনালোকে 14 ফুট বনালে হৈ গ'ল টকৌপাত আৰু খেৰৰ ফাৰ্ম বনাব হ'লে কিন্তু টিঙৰ বনাব হ'লে ছেটটো অলপ ওখ লাগে আপোনালোকে দেখা পাইছে এই পোৱালি আজি 20 দিন হৈ গৈছে এটা ফ্লট ড্ৰিংকাৰ ছিষ্টেমত পানী খাই আছে আপোনালোকক মই দেখাই দিছোঁ IB কোম্পানী পোৱালি হয় আপোনালোকে দেখা পাইছে ফ্লট ড্ৰিংকাৰত এয়া পানী ইনটেক কৰি আছে এইটো পাৰ্ট আমাৰ সম্পূৰ্ণ কমপ্লিট হৈ গৈছে আকৌ এইডোখৰ পৰা এটা পাৰ্ট হ'ব ক'ব গ'লে দুটা পাৰ্টত আমি বনাই দিছোঁ ফ্লট ড্ৰিংকাৰ ছিষ্টেমটো আপোনালোকে দেখা পাইছে আৰু পোৱালিয়ে আপোনালোকে দেখা পাইছে স্পেচ দিবলৈ হৈ গৈছেগৈ পোৱালিটো অলপ ঘন হৈ গৈছে আজি এইটো পাৰ্ট কমপ্লিট কৰি দিম পোৱালিটো এইফালে স্পেচ দি দিব স্পেচটো দিবৰ কাৰণে আগে ফলিয়াটো মেলি ৰাখিছে আপোনালোকে দেখা পাইছে ধানৰ বাকলিটো আগে মেলি ৰাখিব লাগে আগে এইটো কাৰণতে মেলি ৰাখিব লাগে আপোনালোকক কৈ দিছোঁ ডিছইনফেকশ্যন স্প্ৰেয়াৰ কৰি পেলাই মেলি ৰাখিব লাগে তেতিয়া ইয়াত থকা যোনবিলাক বেক্টেৰিয়া ভাইৰেল থাকে কিছুমান ফলিয়াৰ লগত ধূলি থাকে এইবোৰ আপোনাৰ মৰি যায়
আৰু ইয়াত তল ওপৰ কৰি লৈ পেলাই ভালদৰে স্প্ৰে কৰিব লাগে ফৰ্মেলিন নহ'লে B904 নহ'লে খৰচেলিন নহ'লে পিচাইড কোনোবা এটা স্প্ৰে কৰিব লাগে ডিসইনফেক্টন স্প্ৰে তেতিয়া ভালদৰে ফলিয়াটো আপোনাৰ ক্লিন হৈ যাব তাৰপিছতে পোৱালিটো আপোনাৰ মেলিব লাগে লগালগ ফলিয়াটো দি লৈ পেলাই ভুচিটো দি পেলাই পোৱালিটো মেলিব নালাগে ধূলি থাকে ফলিয়াটোত সেই ধূলিটো খুচৰি পেলাই যদি নাকত হেঁতৰ সোমাই যায় নহয় না হেঁতৰ ইনফেকশ্যন হৈ যায় চৰ্দি আহি যায় সেইটো কাৰণতে আপোনালোকে সদায় ফলিয়াটো আগে মেলি ৰাখিব মেলি ৰাখি পেলাই পোৱালিটো স্পেচ দি আহি থাকিব আপোনালোকে দেখা পাইছে এতিয়া স্পেচটো কেনেকৈ দিছে আপোনালোকক দেখাই দিছোঁ ফলিয়াটো আগে মেলি ৰাখিছে তাৰপিছত এই চিলিঙিটো আগুৱাই আনি থাকিব স্পেচটো দি আপোনালোকে দেখা পাইছে এতিয়া চিলিঙিটো খুলি দিয়াৰ কাৰণে পোৱালিবোৰ অলপ ওলাই আহিছে বাহিৰলৈ আপোনালোকে দেখা পাইছে আৰু ৰেগিংটো ডেইলি মাৰিব লাগে ৰেগিংটো ডেইলি মাৰি থাকিলে এফচিআৰটো আপোনালোকৰ ভাল থাকিব এমোনিয়া গেছটো ফাৰ্মখনত ব্লক নহয় আৰু ভুচিটো ভাল হৈ থাকিব সেইকাৰণে ৰেগিংটো ডেইলি কৰিব লাগে ভুচিটো যিমানে কোমল কৰি ৰাখিব পাৰিব সিমানে বডি ৱেটটো পাব আপোনালোকে এফচিআৰটো পাব আৰু ভুচিটো গৰম ছিজনত যেতিয়া ছামাৰ ছিজন হয় ভুচিটো বেছি ডাঠ নালাগে ভুচিটো আপোনালোকে 1 ইঞ্চি ডাঠ ৰাখিব আৰু বেছিকৈ যেতিয়া মুৰ্গীটো ডাঙৰ হৈ যায় আপোনাৰ 30 দিন যেতিয়া প্লাছ হৈ যায় তেতিয়া আপোনালোকে ভুচিটো 1/2 ইঞ্চি ৰাখিব তাতকৈ বেছি ডাঠ নাৰাখিব পোৱালি অৱস্থাত আপোনালোকে 1 ইঞ্চি ৰাখিব পাৰে কিন্তু তেতিয়া 1 ইঞ্চিতকৈ যদি বেছি ৰাখিব 30 ডেজ প্লাছৰ আপোনাৰ যেতিয়া বাৰ্থটো হৈ যায় তেতিয়া হিট ষ্ট্ৰক হোৱাৰ চান্স থাকে ভুচিটো বেছি ডাঠ হ'লে তলফালৰ পৰা টেম্পাৰেচাৰটো বেছি হ'ব আপোনাৰ গৰমটো বেছি হ'লে পোৱালিটো আপোনাৰ হিট ষ্ট্ৰক হৈ পেলাই আপোনাৰ মৰ্টেলিটি হৈ যায় আৰু পোৱালি ধুনীয়া গ্ৰোথ আহিছে ক'ব গ'লে আজি 20 দিনত আপোনালোকে দেখা পাইছে এয়া ফিট ইনটেক কৰি আছে পানীও ইনটেক কৰি আছে ভালদৰে ফ্লড ড্ৰিংকাৰ ছিষ্টেমত আৰু টেংকি লগোৱা হৈছে ওপৰ শ্বৰ্টত আছে আপোনালোকক দেখাই দিছোঁ তাৰ পৰা কানেকশ্যন অনা হৈছে ফাৰ্মলৈ আপোনালোকে দেখা পাইছে আৰু ইটো ফ্লড ড্ৰিংকাৰৰ পৰা ইটো ফ্লড ড্ৰিংকাৰলৈ ডিষ্টেঞ্চটো ক'ব গ'লে 4 ফুটত লগোৱা হৈছে আৰু 2.5 ফুটত লগাব পাৰিলে বেছি ভাল হয় ক'ব গ'লে ইয়াত অলপ মানে কষ্টিংটো কমৰ কাৰণত ইয়াত আপোনাৰ 4 ফুটৰ ডিষ্টেঞ্চে লগোৱা হৈছে ফ্লড ড্ৰিংকাৰটো আপোনালোকে দেখা পাইছে আৰু পোৱালিয়া ইনটেক কৰি আছে পানী ভালদৰে আপোনালোকে দেখা পাইছে ইয়াত ক'ব গ'লে মিনাৰেল ড্ৰিংকাৰ নিচিনাই পানীটো ওলাই থাকে আপোনালোকে দেখা পাইছে 500 ml পানী ওলাই থাকে আৰু পোৱালিবিলাকে ইয়াতে ইনটেক কৰি থাকে আৰু পানীটো খালেহে আপোনাৰ পানীটো ওলাই নাখালে আপোনাৰ পানীটো যিমানটো 500 ml পানী ফিলাপ হৈ থাকিব লাগে ফিলাপে হৈ থাকিব আপোনালোকে দেখা পাইছে আৰু এইবিলাক জম্বো ফিডাৰ লগাই থৈছে 8 কেজি জম্বো ফিড লগাই থৈছে আপোনালোকে দেখা পাইছে এতিয়া ষ্টাৰ্টাৰ দানা খাই আছে প্ৰি ষ্টাৰ্টাৰটো আপোনাৰ গ'ল ষ্টাৰ্টাৰটোৰ পিছত তেতিয়া ফিনিচাৰ আহিব আপোনাৰ পোৱালিটো যেতিয়া আপোনাৰ 25 দিন 26 দিন আপোনাৰ কোৰ্চ কৰিব তেতিয়া আপোনাৰ ফিনিচাৰ আহি যায় ফিনিচাৰ আপোনাৰ জুনিয়ৰ ফিনিচাৰ আহিব তাৰপিছত চিনিয়ৰ ফিনিচাৰ তাৰপিছত ফিনিচাৰ প্লেট আহে ক'ব গ'লে ফিনিচাৰৰ 3টা কোৱালিটি দানা আহে প্ৰথম অৱস্থাত প্ৰি ষ্টাৰ্টাৰ খায় তাৰপিছত ষ্টাৰ্টাৰ আৰু তাৰপিছত আকৌ ফিনিচাৰত 3টা আপোনাৰ কোৱালিটি আহে ফিনিচিঙলৈকে আৰু ফাৰ্মখনৰ ছাইডটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে দেখা পাইছে এইটো গ্ৰীণ নেটটো লগাইছে মাছৰ ইয়াত ভেণ্টিলেশ্যনটো বহুত ভাল হয় ক'ব গ'লে ইয়াত আপোনাৰ এয়াৰটো ভালদৰে আপোনাৰ পাছ হয় সেইটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে ফাৰ্ম বনালে আপোনালোকে এই গ্ৰীণ নেটটো ইউজ কৰিব এইটো মাছৰ ইয়াত ভেণ্টিলেশ্যনটো বহুত ভাল ক'ব গ'লে তলডোখৰ চিলিঙি দিছে আপোনালোকে দেখা পাইছে আৰু ঢালাই খুঁটা দি পেলাই ফাৰ্মখন বনাইছে আপোনালোকক দেখাই দিছোঁ এইবিলাক ঢালাই খুঁটা আছে আপোনালোকে দেখা পাইছে আপোনালোকে দেখা পাইছে পোৱালিয়ে আপোনাৰ একদম ভৰকৈ একদম পূৰা পানী একদম ইনটেক কৰিছে গোটেই ৰাউণ্ডত ৰৈ লৈ পেলাই আপোনালোকে দেখা পাইছে পানী খাই আছে পানী আহি আছে আপোনালোকে দেখা পাইছে পানীটো সিহঁতি কনজিউম কৰি থাকিব পানীটো আহি থাকিব গোটেই ফ্লড ড্ৰিংকাৰত পোৱালিবিলাকে থুপ খাই লৈ পেলাই পানী খাই আছে আপোনালোকে দেখা পাইছে আৰু কিমান পোৱালি লৈছিলে সেটটো মই এতিয়া সুধিম ক'ব গ'লে ফাৰ্মখনৰ অনাৰ হয় তেখেতক মই সুধিম কিমান পোৱালি বুলি লৈছে আইবি কোম্পানীৰ পৰা এইটো যিহেতু ফাৰ্ষ্ট বেচ সোমোৱাইছে নতুন ফাৰ্ম হয় আপোনালোকে দেখা পাইছে ছাইডত পথাৰ আছে ক'ব গ'লে মুকলি জেগা ইয়াত ভেণ্টিলেশ্যনটো বহুত ভাল আপোনালোকক মই কৈ দিছোঁ মানে মুকলি জেগাত ফাৰ্মখন বনালে ভেণ্টিলেশ্যনটো ভাল হয় আৰু ফাৰ্মৰ ছাইডত আপোনালোকে লগাব পাৰে গছ হিচাপত মই আপোনালোকক কৈ দিছোঁ আপোনালোকে নিম গছটো লগাব পাৰে নিম গছৰ যোনটো আপোনাৰ বতাহটো ক'ব গ'লে বহুত ভাল ক'ব গ'লে নিম গছৰ বতাহটো নিম গছৰ ছাঁটো আপোনাৰ সেইকাৰণে ছাইডত আপোনালোকে লগাব হ'লে টিঙৰ ছেট বনালে ঠাণ্ডাৰ কাৰণত আপোনালোকে নিম গছ লগাব মহানিম লগাব পাৰে আপোনালোকে মহানিমৰ গছটো লগালে ভাল হয় পোৱালি কিমান লৈছিলে বুলি 2008টা লৈছিলে পোৱালি 2008টা লৈছিলে আপোনালোকে গম পাইছে 2008টা পোৱালি ইয়াত সোমাইছে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু নতুনকৈ যদি মোৰ চেনেলটো আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু নতুন ভিডিঅ' পাই থাকিব এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং